హృదయ ఉడివిండు అది అవని సభ్యపతి జన్మదిన এনেকৈ আটাইবোৰ আমি লগ হ'ব বুলি পাই বৰ আনন্দিত হৈছোঁ আৰু ইয়াৰ বাবে পৰিয়ালবৰ্গই আৰু তেওঁৰ গুণমুগ্ধসকলে যত্ন কৰি এই অনুষ্ঠানটো পাতিছে তেখেতসকলে তেওঁলোকো নিশ্চয় ধন্যবাদৰ পাত্ৰ অৱনীৰ বিষয়ে ইতিমধ্যে যতীন বৰগোহাঁই কৈছে অৱনীৰ স্বীকৃতিৰ কথাটো কৈছে তেওঁ অৱনী চক্ৰৱৰ্তী ইতিমধ্যেই স্বীকৃত কবি হিচাপে কিয় স্বীকৃতি নেপাব কিন্তু কথা হৈছে কি আমাৰ বৰ্তমান যিটো অৱস্থা পৰিৱেশ এই পৰিৱেশত এই কলা সংস্কৃতি যিটো কলা সংস্কৃতি আৰু ৰুচি ধৰক এইবিলাকৰ বহুত পৰিৱৰ্তন হৈছে আৰু বেয়াৰ ফলে ভাল হৈছে গতিকে ইয়াৰ মাজত কবিতা চিত্ৰ চিত্ৰকলা বা এইবিলাক কবি নাটক এইবিলাকৰ হেৰিটো আদৰটো লাহে লাহে কমি আহিছে এতিয়া বিচাৰিছে কিবা এটা মনক পাতল কৰিব পৰা কিবা বস্তু বিশেষকৈ বুঢ়াবিলাকৰ কথা মই কোৱা নাই উঠি অহা দৰুণ চামে সেই তেনেকুৱা বস্তু বিচাৰিছে এবিধ এণ্টাৰটেইনমেণ্ট গতিকে ছিৰিয়াছ বস্তু কোনো নকৰে এতিয়া এইটো ডাঙৰ কথা হৈছিল ছিৰিয়াছ বস্তু পঢ়ুৱাবলৈ হ'লে আমি যদি তৰুণ চামক ছিৰিয়াছ বস্তু পঢ়াব নোৱাৰোঁ তেনেহ'লে আমাৰ আমাৰ আমাৰে বিশেষ ডাঙৰ এটা ব্যৰ্থতা হ'ব এতিয়া এইটো অৱশ্যে আমাৰ ইয়াতে হৈছে এইটো নহয় এইটো ভাৰতবৰ্ষৰ অন্যান্য ঠাইতো হৈছে আৰু মই পঢ়াত পঢ়ি যিটো পাইছোঁ যে ইংলেণ্ডতো হৈছে এইটো মানে মিউজিকটো তাত এতিয়া কমাৰ্চিয়েলাইজ আৰু ইমোশ্যনলেছ বুলি কৈছে তাৰ অনুভূতিয়েই নাই গতিকে সেইটো স্তৰ আমিও অনুকৰণেই কৰিছোঁ আমাৰ ল'ৰায়ো আমি পশ্চিমৰ কিবা কিবি হতা হৈ পেলাই আমি আছোঁ গতিকে এইটো এইটো ল'ৰা ছোৱালীবিলাকক বা তৰুণ চামক আমি প্ৰজন্মক দোষ দি লাভ নাই কিন্তু আমি যিবিলাকে জানো যে কথাটো বেয়া হৈছে কেনেকৈ কি কৰিব পাৰিলে তেওঁবিলাকৰ মনটো আমি ৰুচিবান কৰি দিব পাৰোঁ কলা চিত্ৰৰ প্ৰতি আগ্ৰহান্বিত কৰিব পাৰোঁ তেনে এটা কৰিব পাৰিলেহে আমাৰ ভৱিষ্যতটো কিছু সুন্দৰ হ'ব যদি এনেকৈয়ে থাকোঁ আমি এতিয়া আজি সভাখন কৰিলোঁ কৰি পেলাই ঘৰা ঘৰি গুচি গ'লোঁ তাৰপিছত আৰু ইয়াৰ এই বিষয়ে কোনো কথা নোলাল কি হ'ব লাভ তাৰ পৰা সেইটোৱে হৈ আছে সভা সমিতিও ব্যৰ্থ হৈছে গতিকে এইটো যুগত আমি আমাৰ এতিয়া ভূপেন চক্ৰৱৰ্তী আছে ভূপেন চক্ৰৱৰ্তীয়ে যিটো কাম লৈছে হাতত সেই বস্তুটোকে যদি ধুনীয়াকৈ তৰুণ চামৰ মাজলৈ লৈ যাব পৰা যায় এটা এটা অন্তৰংগভাৱে তেওঁবিলাকক লগ কৰি তেওঁবিলাকৰ মাজলৈ বেছিকৈ কলা সংস্কৃতি বিষয়ক সকলো ধৰণৰ মানে লিটাৰেচাৰ এজ এ পাৰফৰ্মেঞ্চ লিটাৰেচাৰক পাৰফৰ্মেঞ্চ কৰি তুলিব পাৰি মানে তাক কিছু সৃষ্টিশীল কাৰ্যৰ মাজেদি দেখুৱাই বস্তুটো আপোনাৰ কবিতা এটা হেৰি কৰিলে কাৰোবাৰ উপন্যাস গালে বা কাৰোবাৰ নাটক নাটকৰ এটা দৃশ্য দেখুৱালে এইবিলাকৰ মাজে কি ইণ্টিমেটলি বহু মানুহ নহয় দুজনমান মানুহক দেখুৱাই দুজনমান ল'ৰা ছোৱালীক বহুৱাই লৈ তেওঁবিলাকৰ অনুভৱ অক্তিত্ব তেওঁলোকৰ মনৰ যিটো এটা মানসিক এটা পৰিৱৰ্তন কেনেকৈ আনিব পাৰি এইবিলাকৰ জৰিয়তে কৰিব পাৰি সেইটো হেৰিয়াত কৰিছে মানে লণ্ডনত লাইভ লিটাৰেচাৰ বুলি কৈছে এই উপন্যাসিকসকলে আহিছে তেওঁ কৈছে যে লাইভ লিটাৰেচাৰ সেইটো অৱশ্যে আমি অনুকৰণ কৰাৰ কথা নাই কিন্তু তেওঁ আচল উদ্দেশ্যটো হ'ল কি কবিজন বা লেখকজন এই শব্দ লেখকজনক শব্দ শিল্পীজনে তেওঁ ৱৰ্ল্ড আৰ্টিষ্ট বুলি কৈছে
যে শব্দ শিল্পীজনে সেই বস্তুটো লেখকক বা কবিক অডিয়েঞ্চক শ্রোতা দর্শকক লগত লবলৈ লৈ যাব লাগিব, তেওঁলোকে উপলব্ধি কৰিব লাগিব, তেওঁলোকে তেওঁলোকক আকর্ষণ কৰিব লাগিব। গতিকে এটা চেঞ্জৰ কাৰণে আমাৰ এটা কৰিবলগীয়া হ'ল, চিন্তা কৰিবলগীয়া হ'ল। যদি আমি তাকে নকৰোঁ তেতিয়াহ'লে গতানুগতিকভাৱে এনেকেই চলি যাব আৰু বোধ হয় ভৱিষ্যতটো অলপ অন্ধকাৰ। বাৰু যি হওক, এইটো কথা মই বেছি নকওঁ, এইবিলাকে আপোনালোকে জানেই কথাটো। গতিকে আমনিৰ কবিতাত কি প্ৰকাশ পাইছিল সেই কথা বগুৱাই কৈছে, কিন্তু কথাটো কি হ'ল কি, তেওঁ কবিতা লিখিছিল বা ছবিও আঁকিছিল, আলোচনী উলিয়াইছিল, সাধাৰণ মানুহৰ মাজলৈ গৈছিল, কবিতা বিভিন্ন ঠাইৰ কবিতা অনুবাদো কৰিছিল, কৃষ্ণনাথ কবিৰ কবিতা অনুবাদ কৰিছে, আৰু হৈছে। গতিকে এইখিনি ইমানবোৰ কাম তেওঁ কৰি গৈছে, তাৰোপৰি মানুহক লগ কৰিছে, বিভিন্ন ধৰণৰ মানুহক বুজিবলৈ যত্ন কৰিছে, আৰু কবিসকলৰ লগতো তেওঁ লাগি ফুৰিছিল। এই যে তেওঁৰ মানে এটা অস্থিৰ এটা হেৰি কিয় হৈছিল, ইয়াৰ অন্তৰটো হৈছে কি, তেওঁৰ অন্তৰত আছিল এটা ডাঙৰ দুখ বেদনি, হোৱাট কাণ্ট্ৰি ইজ কমিং টু, হোৱাট দি কাণ্ট্ৰি ইজ কমিং টু, প্ৰথম লাইনটো সেইটোৱে, তাৰমানে আল্লাহ যে আমাৰ দেশখনৰ কি অৱস্থা হৈছে, প্ৰথম লাইনটো ঠিক তেনেকৈ ভৱনীৰ মনতো এই কথাটো আছিল আৰু তেওঁ এইভাৱেই অস্থিৰ হৈ পৰিছে, সঁচাকৈ অনুভৱ কৰিছে। আমাৰ এতিয়া অনুভূতিটো নাইকিয়া হৈ গৈছে, বস্তু একেবাৰে এতিয়া নাইকিয়া হৈছে, অনুভূতি হৃদয় আমি হেৰুৱাইছোঁ। গতিকে এই অৱনীক আমি জীয়াই ৰাখিবলৈ হ'লে আমি তেওঁ কবিতা মানুহৰ মাজলৈ আমি নিব পাৰিব লাগিব। ঠিক এণ্টাৰটেইনমেণ্ট নহয়, মানে আমোদ প্ৰমোদৰ কথা নহয়, বিনোদন নহয়, এটা আন্তৰিকতাৰে যিসকলে আন্তৰংগভাৱে আমি তৰুণ প্ৰজন্মক তাক প্ৰজন্মৰ আগত দাঙি ধৰিব লাগিব আৰু তেওঁবিলাকৰ মানসিক এটা পৰিৱৰ্তনৰ চেষ্টা কৰিব লাগিব। এইবিলাক আমি অন্যায়ভাৱে তেওঁক অনুষ্ঠিত কৰা হৈছিল, তেওঁৰ নামত আমি কাম কৰিব পাৰিম, আমি যত্ন কৰিব পাৰিলে পৰিয়ালটো চলিব পৰাকৈ এটা সুবিধা কৰি দিব পাৰিম, সেইটো ভাল কাম হ'ব বুলি মই ভাবোঁ, চেষ্টা কৰিব লাগিব। আমি কোনোবা এটা ওলাই এই কামটো কৰিব লাগিব, গতিকে হাতে কামে আন্তৰিকতাৰে কাম কৰিলে সেইটো হ'ব বুলি মই ভাবোঁ। গতিকে এই ঋতু আপুনিৰ আজি জন্মদিনত তেওঁ আমি স্মৰণ কৰিছোঁ আৰু এই স্মৰণ আন্তৰিক স্মৰণ বুলি মই ধৰিছোঁ, আৰু তেওঁক আমি তেওঁৰ সকলো প্ৰীতি, তেওঁৰ যিখিনি থৈ গৈছে বস্তু, সেইখিনি বস্তু এটা আপডাল হ'ব আৰু আমাৰ মাজত তাৰ প্ৰচাৰ হ'ব, আমাৰ সি আমাক প্ৰভাৱিত কৰিব, সেইটো আশা কৰিছোঁ। আৰু তাৰ বাবে আমি কামো কৰিব লাগিব, আজি তেওঁলৈ মই তেওঁক সমৰণ চলাইছোঁ, স্মৰণ কৰিছোঁ। আৰু আটাইতকৈ দুখৰ কথা যে তেওঁ কম বয়সতে তেওঁ আমাৰ মাজৰ পৰা প্ৰতিষ্ঠান হ'ল, নিৰ্দিষ্ট হ'ল, এইটো আটাইতকৈ দুখৰ কথা। আৰু তেওঁ বিষয়ে মই তাহানি এটা গ্ৰন্থ লিখিছিলোঁ যে অৱনী হেৰাই নাযায় এইবুলি লিখিছিলোঁ, কিন্তু যিটো গতি গোত্ৰ দেখিছোঁ এতিয়া অৱনী বোধ হয় হেৰাই যাব হ'ব, হেৰালে আমিও হেৰাই যাওঁ, কিন্তু অৱনী যদি হেৰাই যায় এটা বেয়া কথা, গতিকে আমি সেই বিষয়ে আন্তৰিকতাৰে কাম কৰিব লাগিব।